নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে আজি ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। প্ৰথমতে আজি মই বনাই দেখুৱাম এটা পাৰফেক্ট চকলেট কেক। আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া প্ৰথমতে মই চালনীত গোটেই ড্ৰাই ইনগ্ৰিডিয়েণ্টছখিনিক এবাৰ ভালদৰে চালি ল'ম, আৰু সেইবাবে প্ৰথমতে মই ইয়াতে 1.5 কাপ আটা দি লৈছোঁ। আপোনালোকে আটাৰ সলনি ময়দাও ব্যৱহাৰ কৰিব পাৰে, কিন্তু ৰিজাল্টটো একেই হয়, আটাই বা ময়দাই ব্যৱহাৰ কৰক। আৰু লগত দি দিছোঁ 2 টিস্পুন বেকিং পাউডাৰ, আৰু দিছোঁ 1/2 টিস্পুন বেকিং ছ'ডা, আৰু গুড়ি কৰি লোৱা চেনি দিছোঁ 1/2 কাপ, আৰু লগতে দিছোঁ, যিহেতুকে চকলেট কেক হয় তাৰ বাবে, 1/4 কাপ কোকো পাউডাৰ। আপোনালোকে হিচাপটো যদি এনেধৰণৰ মেজাৰিং কাপ নাথাকে তেন্তে যিকোনো জোখৰে কাপ এটা লৈ ল'ব পাৰে, চাহ খোৱা কাপ। কিন্তু মনত ৰাখিব যে প্ৰতিটো বস্তুৰ জোখ সেই একে কাপটোৰে ল'ব লাগিব, 1/4 কাপ হওক বা 1/2 কাপ হওক, সকলোখিনি জোখ, তেতিয়াহে আপোনালোকৰ কেকটো পাৰফেক্ট হ'ব। এতিয়া দেখিছে মই গোটেইখিনি চালি লৈছোঁ, আৰু যিখিনি চেনি গুড়া নোহোৱাকৈ থাকি গৈছিল আৰু কোকো পাউডাৰ, সেই গোটেইখিনি এতিয়া ছেপাৰেট হৈ গৈছে, আৰু তেতিয়া কেকটো বেছি ধুনীয়া হয়, মিহি হয়। এতিয়া মই গোটেই ড্ৰাই ইনগ্ৰিডিয়েণ্টছখিনিক এটা ডাঙৰ বাউললৈ ট্ৰান্সফাৰ কৰি লৈছোঁ, যাতে বেটাৰটো বনাবলৈ সুবিধা হয়। এতিয়া মই ইয়াতে 1 কাপ গাখীৰ দি দিছোঁ, আৰু গাখীৰখিনি দিয়াৰ পাছত মই হেণ্ড ব্লেণ্ডাৰ দি ভালদৰে মিক্স কৰি ল'ম বেটাৰটো। আৰু আপোনালোকে যদি হেণ্ড ব্লেণ্ডাৰ ঘৰত আছে তেন্তে হেণ্ড ব্লেণ্ডাৰে ইউজ কৰিব, কাৰণ হেণ্ড ব্লেণ্ডাৰ দি ইউজ কৰিলে একদম লাম্পচ নথকাকৈ অতি কম সময়তে ব্লেণ্ড হৈ যায়। কিন্তু হাতেদি কৰিলেও হয়, কিন্তু কিছু সময় লাগে বেছিকৈ, সেইবাবে যদি হেণ্ড ব্লেণ্ডাৰ আছে তেন্তে হেণ্ড ব্লেণ্ডাৰে ব্যৱহাৰ কৰিব। আৰু ময়ো এনেধৰণে মিক্স কৰি লৈছোঁ, আৰু মিক্স কৰা এয়া দেখিছে প্ৰায় হৈ গৈছে। আৰু এতিয়া মই ইয়াতে 1/2 কাপ ৰিফাইণ্ড তেল দি ল'ম, আৰু লগতে দিম 1 টিস্পুন চকলেট এচেঞ্চ। চকলেট এচেঞ্চটো আপোনালোকে নিদিলেও কোনো কথা নাই, কিন্তু দিলে অলপ খাই বেছি ভাল লাগে, মই সেইবাবে ইয়াতে 1 টিস্পুন ব্যৱহাৰ কৰিছোঁ। আৰু তাৰপিছত ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া ইয়াতে মই 1/2 কাপ গৰম পানী দি দিছোঁ, আৰু গৰম পানী মানে মই একেবাৰে উতলা পানী ব্যৱহাৰ কৰা নাই, কুহুমীয়াতকৈ অকণমান বেছি গৰম পানীটো ব্যৱহাৰ কৰিছোঁ, আৰু এনেধৰণে মিক্স কৰি লৈছোঁ। আৰু আচলতে গৰম পানী দি মিক্স কৰি ল'লে কেকটো খুব মইষ্ট হয়, ছফ্ট হয়, সেইবাবে মই গৰম পানী দি এনেধৰণে মিহলাই লৈছোঁ। এতিয়া মই কেক বনোৱা বাতিটো ভালদৰে ৰিফাইণ তেলেদি গ্ৰীজ কৰি লৈছোঁ, যাতে কেকটো সহজতে ওলাই আহে আৰু কেকটো লাগি নধৰে বা চাৰিওফালৰ পৰা যাতে জ্বলি নাযায়। আৰু তাৰপিছত মই কেকৰ বেটাৰখিনি ঢালি দিছোঁ। এতিয়া মই কেকৰ বেটাৰখিনিৰ ওপৰত কাজু আৰু কিচমিচ অলপমান দি দিছোঁ, আপোনালোকে লগতো দিব পাৰে বা ওপৰতো এনেধৰণে দি দিব পাৰে। এতিয়া মই অ'ভেনটো প্ৰথমতে প্ৰিহিট কৰি লৈছোঁ, কাৰণ কেক বনাওঁতে হওক বা অন্য বেকিং কৰোঁতে হওক, প্ৰিহিট কৰাটো বহুত বেছি ইম্পৰ্টেণ্ট হয়। মোৰ কেকটো হৈ গ'ল, আৰু ইয়াত আপোনালোকে দেখিছে কেকটো বহুত ধুনীয়াকৈ বেক হৈ গৈছে, আৰু ভালকৈ বেক হোৱাৰ এইটোৱে চিন যে কেকটো ওপৰৰ পৰা ক্ৰেক আহি যায়, ফাটি যায়। এতিয়া মই কেকটো কিছু সময় ঠাণ্ডা হ'বলৈ দিলোঁ, আৰু কেকটো ঠাণ্ডা হোৱাৰ পিছত এতিয়া মই কেকটো ধুনীয়াকৈ উলিয়াই ল'ম বাতিটোৰ পৰা। এয়া চাওক, কেকটো ধুনীয়াকৈ ওলাই গৈছে, বহুত ধুনীয়াকৈ
হৈছে কেকটো আসলে আৰু এতিয়া মই আপোনালোকক কেকটো কাটি পেলাই দেখাম কাৰণ ওপৰৰ পৰা কেকটো দেখিবলৈ যদিও ধুনিয়া হৈছে ভিতৰতনো কেনেকুৱা হৈছে সেটো মই আপোনালোকক দেখুৱাব লাগিব আৰু দেখাম সেইভাবে মই কেকটো কাটি লৈছো এনেকৈ আৰু কেকটো কাটোতে মই গম পাইছো কেকটো খুব কোমল হৈছে আৰু এয়া চাওক আপোনালোকে কি ধুনিয়াকে হৈছে কেকটো এয়া আছিল আজিৰ চকলেট কেক ৰেচিপিটো আশা কৰো আজিৰ ভিডিওটো চাই আপোনালোকে ভাল পালে যদি ভাল পালে এটা লাইক কৰি দিব শেয়ার কৰিব আৰু যদি প্ৰথমবাৰ মোৰ চেনেলটো চাইছে তেন্তে সাবস্ক্রাইব কৰি লব ধন্যবাদ।